সৈয়দ মুস্তাক আলী ট্রফি টুর্নামেন্টৰ সেমি ফাইনেলত অসম, বংগৰ পাছত কোয়ার্টার ফাইনেলত কেৰালাক পৰাস্ত। শনিবাৰে অন্তিম চাৰিৰ যুঁজত নামিব বৰোদাৰ বিৰুদ্ধে। সৈয়দ মুস্তাক আলী ট্রফি ৰাষ্ট্ৰীয় টি টুৱেণ্টি টুর্নামেন্টত অপ্ৰতিৰোধ্য যাত্ৰা অব্যাহত আছে ৰিয়ান পৰাগ নেতৃত্বাধীন অসম দলৰ। বৃহস্পতিবাৰে মোহালিত গাড়ীগাঁওকাৰাৰ অর্ধশতকৰ সহায়েৰে কেৰালাক ছয় উইকেটত পৰাস্ত কৰি অসম ছেমিফাইনেলত উপনীত হয়। কোৱাৰ্টাৰ ফাইনেল মেচখনত অসমক জয়ৰ বাবে প্ৰয়োজন আছিল 169 ৰাণ, কিন্তু দলটোৱে 17টা বল বাকী থকা অৱস্থাত 4টা উইকেটৰ বিনিময়ত সেই লক্ষ্য অতিক্ৰম কৰে। গুৱাহাটী এ জি অফিচত কৰ্মসূত্ৰে আন্তঃজিলা ক্ৰিকেটত গুৱাহাটীৰ হৈ খেলা গাড়ীগাঁওকাৰে 50টা বলত 4টা ছিক্সাৰ, 6টা বাউণ্ডেৰীৰে সৰ্বাধিক 70 ৰাণ কৰাৰ লগতে শিৱশংকৰে 22টা বলত এটা ছিক্সাৰ, 6টা বাউণ্ডেৰীৰে 42 ৰাণত অপৰাজিত হৈ ৰয়। অপেনাৰ ঋষভ দাস আৰু অধিনায়ক ৰিয়ান পৰাগৰ বেটৰ পৰা আহে ক্ৰমে 14 আৰু 12 ৰাণ। বলিঙত কেৰালাৰ সিসমন জোচেফে 2টা আৰু অনিকৃষ্ণন কে এম আছিফে 1টাকৈ উইকেট লাভ কৰে। প্ৰথমে বেটিং কৰি কেৰালাই 6 উইকেটত 158 ৰাণ সংগ্ৰহ কৰে। দলটোৰ হৈ ছালমান নিজাৰ 44টা বলত 2টা ছিক্সাৰ, 4টা বাউণ্ডেৰীৰে 57 ৰাণত অপৰাজিত থকাৰ উপৰি আব্দুল বখিষ্টে 42টা বলত 2টা ছিক্সাৰ, 5টা বাউণ্ডেৰীৰে 54 ৰাণ কৰে। অধিনায়ক সঞ্জু ছেমছন আৰু শ্ৰেয়াস গোপালে কোনো ৰাণ নকৰাকৈ প্ৰেভিলিয়নমুখী হয়। অসমৰ আকাশখেন গুপ্তাই 30 ৰাণত 3টা, মৃন্ময় দত্তই 41 ৰাণত 2টা আৰু মুখতাৰ হুছেইনে 1টা উইকেট দখল কৰে। প্লেয়াৰ অফ দ্য মেচৰ সন্মান দিয়া হয় সুমিত গাড়ীগাঁওকাৰক। 4 নৱেম্বৰ শনিবাৰে নৈশ লোকৰ ছেমিফাইনেলত অসম বৰোদাৰ মুখামুখি হ'ব। বৰোদাই কোৱাৰ্টাৰ ফাইনেলত ডিফেণ্ডিং চেম্পিয়ন মুম্বাইক পৰাস্ত কৰিছে। একেদিনাই আনখন ছেমিফাইনেলত নামিব পঞ্জাব আৰু দিল্লী। দুইখন মেচ অনুষ্ঠিত হ'ব পঞ্জাবৰ মোহালিৰ আই এছ বিন্দা ষ্টেডিয়ামত। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।